নমস্কাৰ চাবলৈ যদি নতুন এটা ফিল্ডত যিখিনি নেকি ল'ৰা ছোৱালী আছিল বি এড কৰিবৰ বাবে ইণ্টাৰেষ্টেড যিখিনি বি এড কৰিব পৰা ইণ্টাৰেষ্টেড ল'ৰা ছোৱালী তেওঁলোকৰ বাবে আটাইতকৈ সু খবৰ এটা আহিছে যে বি এডৰ নতুনকৈ এডমিশ্যন হ'বলৈ ওলাই আহিছে দুহেজাৰ বিছ চনৰ বাবে তো আহক কেনেকুৱা কি প্ৰচেছ তাৰ বিষয়ে চিম্পলি আজি ফিজিঅ'টোত জনাই দিছোঁ আপোনালোকক ত' এই যিটো ন'টিফিকেশ্যনটো আহিছে শ্বিলঙৰ ফালৰ পৰা এন ই আৰ আইৰ ফালৰ পৰা আহিছে য'ত দুবছৰীয়া বি এড ক'ৰ্ছৰ বাবে আহিছে য'ত আপোনালোকে আবেদন যোগ কৰিব লাগিব অনলাইন যোগে ইয়াত স্পেচিয়েলি অসমৰ বাবে থাৰ্টি ফ'ৰটা ছিট আছে স্পেচিয়েলি অসম ষ্টেটৰ বাবে এইটো নৰ্থ ইষ্টৰ হয় অল নৰ্থ ইষ্ট ষ্টেটৰ বিলাকৰ ভিতৰত তাৰ ভিতৰত আমাৰ অসমৰ বাবে থাকিব থাৰ্টি ফ'ৰটা চিট য'ত আপোনালোকে দুবছৰীয়া ডি এড যিখিনি নেকি দুবছৰীয়া বি এড কৰিব বিচৰা ল'ৰা ছোৱালী তেওঁলোকে কৰিব পাৰে তো ইয়াৰ লাষ্ট ডে'ট থাকিব চাৰি পাঁচ দুহেজাৰ বিছ ইয়াত আপোনালোকে সোনকালে আবেদন কৰক অনলাইন লিংক এতিয়া এক্টিভ তাৰিখে কৈ দিছোঁ ফাৰ্ষ্ট নৰ্থ ইষ্টৰ যিখিনি নেকি ল'ৰা ছোৱালী আছে সকলোৱে আবেদন কৰিব পাৰিব আৰু তেওঁলোকৰ বাবে যিখিনি নেকি ল'ৰা ছোৱালীয়ে এডমিশ্যন কৰিব এডমিশ্যন ল'ব বিচাৰে ৰেগুলাৰ বি এড ক'ৰ্চত তো তেওঁলোকে প্ৰথম কথা কমন এণ্ট্ৰেন্স এক্সাম অৰ্থাৎ চি ডাবল ই বুলি কোৱা হয় বি দুহেজাৰ বিছত এটা এক্সাম পতা হ'ব যেতিয়া তেওঁলোকে পাছ কৰিব লাগিব তেতিয়াহে তেওঁলোকৰ বি এড ক'ৰ্চত এক্সাম তেওঁলোকৰ ছিট পোৱাৰ চান্স আছে আৰু এই কৰ্চটো আপোনালোকে থাকিব এন ই আৰ আই উমিয়ামত আৰু ইয়াত মেক্সিমাম ছিট অসমৰ বাবে আছে ছিম্পলি থাৰ্টি ফ'ৰটা প'ষ্ট থাৰ্টি ফ'ৰটা ছিট থাকিব আৰু বাকী যিখিনি নেকি নৰ্থ ইষ্টৰ আণ্ডাৰ যিখিনি ষ্টেট আছে তাতে আটাইতকৈ কম ছিট আছে স্পেচিয়েলি অসমৰ বাবে থাৰ্টি ফ'ৰ এটা আছে ইয়াত ইডুকেশ্যন কোৱালিফিকেশ্যন বা আদাৰ কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ ছিম্পলি আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিব লাগিব অৰ্থাৎ বেচেলাৰ ডিগ্ৰী যদি আছে তেতিয়াহ'লে আবেদন কৰিব লাগিব তথাপিও আপোনালোকৰ ফিফটি পাৰ্চেণ্ট থকাটো কম্পালচৰি আৰু নথবা মাষ্টাৰ ডিগ্ৰী যদি কোনোবা কৰিছে তেওঁলোকেও ইয়াত আবেদন কৰিব পাৰে আৰু ইয়াত যিখিনি এ চি এছ টি আৰু পি ডাব্লিউ ডি কেণ্ডিডেট আছে তেওঁলোকৰ বাবে ফাইভ পাৰ্চেণ্ট ৰিলেকশ্যন আছে অৰ্থাৎ এ চি এছ টি আৰু পি ডাব্লিউ ডি কেণ্ডিডেটে যদি বেচেলাৰ ডিগ্ৰী কৰিছিল তেওঁলোকৰ ফৰ্টি ফাইভ পাৰ্চেণ্ট হ'লেও এই এণ্ট্ৰেন্স এক্সাম দিব পাৰে অৰ্থাৎ তেওঁলোকে এই বি এড ক'ৰ্চৰ বাবে আবেদন কৰিব পাৰে ইয়াত স্পেচিয়েলি অসমৰ বাবে থাৰ্টি ফ'ৰটা চিট আছে মই কৈয়ে দিছোঁ ইয়াত আপোনালোকে অনলাইন কেনেকৈ কৰিব তাৰ বিষয়ে যদি চিম্পলি কৈ দিওঁ হাউ টু এপ্লাই ইয়াত দিয়া আছে যিখিনি নেকি ইলিজিবল কেণ্ডিডেট তেওঁলোকে যিটো ৱেবচাইট দিয়া আছে এন ইআ আই উমিয়ামৰ তাৰে ৱেবছাইটত গৈ আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব আৰু এপ্লিকেশ্যন ফৰ্মখন ছাবমিশ্যন কৰিবৰ লাষ্ট ডেট থাকিব চাৰি পাঁচ দুই হাজাৰ বিছ আৰু ইয়াত কোৱা হৈছে যদিহে কোনোবা ল'ৰা ছোৱালীৰ কিবা যদি প্ৰব্লেম হয় অনলাইনৰ ক্ষেত্ৰত তেতিয়াহ'লে তেওঁলোকে এই প্ৰভাইড কৰা কণ্টেক্ট নাম্বাৰ দুটাত কণ্টেক্ট কৰিব পাৰে নথবা ইমেইল আইডিটোত আপোনালোকে কণ্টেক্ট কৰিব পাৰে ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে যদি কথা পাতোঁ ইয়াত যিখন নেকি অনলাইন এপ্লিকেশ্যনৰ ফৰ্ম ছাবমিশ্যনৰ ডেট সেইটো থাকিব ছয় চাৰি দুহেজাৰ বিছ অৰ্থাৎ ছয় এপ্ৰিলৰ পৰা আৰম্ভ কৰি চাৰি পাঁচ দুহেজাৰ বিছলৈকে আপোনালোকে অনলাইন যোগে আবেদন কৰি থাকিব পাৰিব এডমিট কাৰ্ডো যদি ডাউনলোডৰ কথা কওঁ ইয়াত বাৰ পাঁচ দুহেজাৰ বিছৰ পৰা আৰম্ভ কৰি তেইছ পাঁচ দুহেজাৰ বিছৰ ভিতৰত আপোনালোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু লগতে কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন অৰ্থাৎ চি ডাবলি যিটো কোৱা হয় সেই এক্সামিনেশ্যনৰ ডেটো ইয়াত প্ৰভাইড কৰিছে চৌব্বিছ পাঁচ দুহেজাৰ বিছ কিয়নো তিনি তাৰিখে তিনি মে'ত তেওঁলোকে কৈছে যে গভমেণ্টে তিনি মে'ৰ দিনা খোলা কথা বুলি লকডাউনটো তথাপিও যদি ডেট থাকেই যদি গভমেণ্টে আকৌ লকডাউন দিয়ে তেতিয়াহ'লে ডেফিনেটলি চি ডাব্লিউৰ ডেটটো এক্সটেণ্ড কৰিব আৰু লগতে কোৱা হৈছে ডিক্লেৰেশ্যন অফ ৰিজাল্ট আপোনালোকৰ বি এডৰ যিটো ফাৰ্ষ্ট এম এড এম এডবিলাক হ'ব এম এছ চি পাছ যিখিনি নেকি মাষ্টাৰ ডিগ্ৰী কৰা আৰু বি এড থাকিব অকল বেচেলাৰ ডিগ্ৰী কৰাখিনি তো বি এড আৰু এম এডৰ ৰিজাল্টটো আপোনালোকৰ দহ সাত দুহেজাৰ বিছত ডিক্লেয়াৰ কৰা হ'ব ইম্পৰ্টেণ্ট লিংচত ইয়াত ইয়াত আছে চিম্পলি অনলাইন কৰিব বিচাৰিলে এপ্লাই গৈ ক্লিক কৰিব আৰু ইয়াত এডভাৰটাইজমেণ্টটো চাব বিভাগে দুখন এডভাৰটাইজমেণ্ট আছে লিংক ওৱান টু থাকিব আপোনালোকৰ বি এড কৰ্চৰ বাবে আৰু লিংক টুত থাকিব এম এ এড ক'ৰ্চৰ বাবে তো চিম্পলি আপোনালোকে চাই ল'ব ডেছক্ৰিপশ্যন বক্সত লিংক আছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব কিবা নজনা কথা থাকিলে ডেফিনেটলি কমেণ্ট কৰিব বুলি মই আশা ৰাখিলোঁ